নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ লৈ আহিছোঁ এটা বিশেষ চাটনিৰ ৰেচিপি। খাবলৈ বহুত বেছি জুতি লগা হয় আৰু বনোৱাৰ পদ্ধতিটো একেবাৰে সহজ। আশা ৰাখিছোঁ ৰেচিপিটো চাই ভাল পাব বুলি, গতিকে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰে যেন। যিবোৰ দৰ্শক প্ৰথমবাৰলৈকে আজি মোৰ চেনেলত আহিছে, এইদৰে সুস্বাদু ৰেচিপিবোৰ চাই থাকিবৰ কাৰণে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ওচৰতে থকা বেল আইকনটোও দবাই দিব, যাতে মই আপলোড কৰাৰ লগে লগে ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে। আহক তেনেহ'লে বনাওঁ। প্ৰিয় দৰ্শক, পদিনাৰ চাটনি বনাবৰ কাৰণে দুমুঠি ফ্ৰেছ পদিনা মই লৈছোঁ। ভালদৰে ধুই পৰিষ্কাৰ কৰি ৰাখিছোঁ। আপোনালোকে যিমান চাটনি বিচাৰে সেই হিচাপত লৈ ল'ব। এই চাটনি আপোনালোকে বনাই 4-5 দিন ফ্ৰিজত ষ্ট'ৰ কৰিও ৰাখিব পাৰে, বেয়া নহয়। এচামুচ টেবুল স্পুনেৰে চেনি, এচামুচ টেবুল স্পুনেৰে নেমুৰ ৰস, 3-4টা কেঁচা জলকীয়া মাজেৰে ফালি ভিতৰৰ গুটিবোৰ পেলাই লৈছোঁ। সোৱাদমতে নিমখ লৈছোঁ। জলকীয়াৰ হিচাপটো আপোনালোকে জ্বলা ভাল পোৱাৰ হিচাপত কম বেছি কৰি ল'ব। এই গোটেইখিনি সামগ্ৰী একেলগে এতিয়া গ্ৰাইণ্ডিং জাৰটোত দি মই ভালদৰে পিচি ৰেডি কৰি ল'ম। আপোনালোকে যদি ঘৰত পটা আছে আৰু পটাত চাটনি পিচি ভাল পায়, তেতিয়াহ'লে পদিনাৰ চাটনি পটাত পিচি ল'ব। কেঁচা জলকীয়া আৰু পদিনাৰ পাতখিনি পিচি ভালদৰে মিহি কৰি বাতিত লৈ ল'ব আৰু তাৰে পিছত নেমুৰ ৰস, চেনি আৰু নিমখখিনি যোগ কৰিব। ভালদৰে মিলাই ল'ব আৰু চেনিখিনি পমি যোৱালৈকে ভালদৰে মিলাই পদিনাৰ চাটনি খাবৰ কাৰণে ৰেডি কৰি ল'ব। মই যিহেতু গ্ৰাইণ্ডিং জাৰত পিচি ল'লোঁ, অতি সোনকালে হৈ গ'ল। 10 ছেকেণ্ডতে পদিনাৰ চাটনি খাবৰ কাৰণে একেবাৰে ৰেডি হৈ গৈছে। একদম ফ্ৰেছ মিণ্ট লিভছৰ গোন্ধ ওলাইছে, বৰ বঢ়িয়া হৈছে। দেখাত যিমান ধুনীয়া হৈছে তাতকৈ বহুত বেছি ইয়াৰ সোৱাদ হৈছে। আশা ৰাখিছোঁ আজিৰ ৰেচিপিটো চাই আপোনালোকে অতি সোনকালে পদিনাৰ চাটনি বনাই খাব আৰু খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি দিবলৈ যাতে একেবাৰে নাপাহৰে। ৰেচিপিটো ভাল পাইছে বুলি আশা থাকিল, গতিকে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰে যেন। প্ৰিয় দৰ্শক, এই চাটনি আপোনালোকে এজ এ গ্ৰীণ চাটনি, ঢোকলা, ৰোল, চপ, বিভিন্ন ধৰণৰ স্নেকৰ লগতো খাব পাৰে আৰু চিম্পুল ভাত সাজৰ জুতিটোও এই পুদিনাৰ চাটনিয়ে দুগুণে বঢ়ায়। আহিছোঁ তেনেহ'লে। আজি আপোনালোকে মোৰ এই ৰেচিপিটো চালে বহুত বহুত ধন্যবাদ। পুনৰ লগ পাম অতি সোনকালে।